নতুনকৈ চেঙা সমষ্টিত অন্তৰ্ভুক্ত হোৱা আলুপতি চৰত আমাৰ নগৰবেৰাৰ আলুপতি চৰত ৰাইজৰ দলৰ এক বিশাল গণসমাৱেশ অনুষ্ঠিত কৰা হ'ল আৰু আপোনালোকে সকলোৱে জানে যে মই যোৱা ছাব্বিছ অক্টোবৰ তাৰিখৰ পৰা একেৰাহে উজনিৰ পৰা নামনিলৈকে বৰাক পৰা পাহাৰলৈকে সকলো অঞ্চলতে একো একোখন সমাৱেশ কৰি কৰি আহি আছোঁ তাৰে অংশ হিচাপে আজি চেঙা সমষ্টিৰ এই চৰ অঞ্চলত আলুপট্টিচৰত এই সমাৱেশখন অনুষ্ঠিত কৰা হ'ল আৰু আজিৰ এই সমাৱেশত ৰাইজে সিদ্ধান্ত লৈছে শপত লৈছে সংকল্প লৈছে যে দুহেজাৰ ছাব্বিছ চনত আমি চাচা আৰু মামা হা বিজেপি আৰু এ আই ডি এফ এই দুইটা পাৰ্টিকে আমি আমি সৰুৱাম নিৰ্বাচনত আমি পৰাজিত কৰিম আৰু চাচা আৰু মামাক ব্ৰহ্মপুত্ৰত দলিয়াই পেলাম আমি নতুন চৰকাৰ গঠন কৰিম এখন গণতান্ত্ৰিক চৰকাৰ গঠন কৰিম আৰু অসমৰ পৰা আমি সাম্প্ৰদায়িকতা নাইকিয়া কৰিম কিন্তু একেটা সময়তে আমি ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ যে চৰকাৰত যদি আমি আহোঁ ৰাইজৰ দল আহোঁ তেতিয়াহ'লে আমি পাঁচটা কাম কৰিম এক নম্বৰ কামটো হ'ল হাণ্ড্ৰেড পাৰ্চেণ্ট ইৰিগেশ্যন কৰি অসমৰ সকলো মাতৃ বছৰৰ সকলো সময়তে খেতি কৰাৰ ব্যৱস্থা কৰিম মাটিৰ পট্টা দিয়াৰ লগতে বান আৰু গৰাখহনীয়াৰ পৰা সেই মাটিখিনি ৰক্ষা কৰি দিম নাম্বাৰ ওৱান নাম্বাৰ টু আমি খেতিয়কৰ উৎপাদিত বস্তুৰ আচল দাম অৰ্থাৎ উৎপাদনৰ খৰচৰ তিনি গুণ দাম আমি দিম এইটো হ'ল দুই নম্বৰ তিনি নম্বৰ আমি কৈছোঁ যে প্ৰত্যেকটো অঞ্চলতে ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি অসমৰ প্ৰত্যেকজন নিবনুৱা কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰিম যাতে কোনো ল'ৰাই গৈ চিকিউৰিটি গাৰ্ড কৰিবৰ কাৰণে বেংগলৰত গৈ মাৰ খাব নালাগে অসমৰ প্ৰত্যেকজন মানুহকে কৰ্ম সংস্থাপনৰ ব্যৱস্থা তাৰ্ড নাম্বাৰ ফ'ৰ আমি কৰিছোঁ যে যদি ৰাইজৰ দলে চৰকাৰৰ অংশীদাৰ হয় বা চৰকাৰ কৰিব পাৰে নিজে তেতিয়াহ'লে ৰাইজৰ দলে চতুৰ্থ প্ৰতিশ্ৰুতি দিছোঁ যে আমি আমাৰ বজাৰখন আমাৰ স্থানীয় মানুহৰ হাতলৈ আনিম আজিৰ দিনটোত অসমৰ বজাৰখন মেইনলি অনলাইনৰ হাতত গুচি গ'ল আমাজন বা ফ্লিপকাৰ্টৰ হাতত গুচি গ'ল দুই নম্বৰ বজাৰখন গুচি গ'ল শ্বপিং মলবিলাকৰ হাতত তিনি নম্বৰ বজাৰখন গুচি গৈছে আমাৰ মাৰোৱাৰী বনিয়াবিলাকৰ হাতত আমাৰ স্থানীয় মানুহৰ হাতলৈ এই বজাৰখন আনি আমি আমি অসমীয়া জাতিটোক এটা পেছাদাৰী আৰু এটা ব্যৱসায়িক জাতিত পৰিণত কৰিবৰ কাৰণে আমি সংকল্প লৈছোঁ এইটো চাৰি নম্বৰ আৰু পাঁচ নম্বৰ আমি অসমক এখন টুৰিষ্ট এখন পৰ্যটন ৰাজ্যৰূপে গঢ়ি তুলি অসমৰ প্ৰত্যেকজন মানুহৰ গড় জনমুৰীয়াই পাৰ কেপিটা ইনকাম বৃদ্ধি কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম এইটো আমাৰ পাঁচ নম্বৰ সংকল্প আৰু এই সংকল্প আজি আমি ৰাইজৰ সন্মুখত দিছোঁ আৰু আমি কৈ দিছোঁ যে যদি আমাৰ সমৰ্থনত কোনো চৰকাৰ হয় তেওঁলোকে যদি এই পাঁচটা কাম নকৰে তেতিয়াহ'লে চৰকাৰখন আমি ঘিৰাই দিম